আজি কিছুদিন আগতে আন্তঃৰাষ্ট্ৰীয় খেলুৱৈ স্বপ্না বৰ্মনৰ ওপৰত অত্যাচাৰ আৰম্ভ হৈছিল। যিগৰাকী স্বপ্না বৰ্মন আজি কোচ আছে, সেইকাৰণে তেওঁৰ ওপৰত আজি তাৰিখত মানসিকভাৱে, তেওঁৰ ওপৰত আজি তাৰিখত শাৰীৰিকভাৱে অপদস্থ কৰাৰ কাৰণে পশ্চিমবংগ চৰকাৰৰ পানী পুখুৰীয়ে বন বিভাগে আজি তেওঁক যি হাৰাশাস্তি কৰে, আমি সদকচু ছাত্ৰসন্থাৰ ইয়াক তীব্ৰ সহকাৰে নিন্দা আৰু গৰিহণা জনাইছোঁ। আৰু লগতে স্বপ্না বৰ্মনৰ ক্ষেত্ৰত প্ৰকৃতাৰ্থত ৰাষ্ট্ৰপতিয়ে হওক, ভাৰতৰ প্ৰধানমন্ত্ৰীয়ে হওক, উপযুক্ত ব্যৱস্থা গ্ৰহণ কৰিব লাগে। পশ্চিমবংগ চৰকাৰে যদি স্বপ্না বৰ্মনক কোনো ধৰণৰ ফেচিলিটি দিব নোখোজে, যদি ফেচিলিটি দিয়াৰ কাৰণে যদি তেওঁক যদি কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰে, তেতিয়াহ'লে নিশ্চিতভাৱে ভাৰত চৰকাৰে অসম চৰকাৰৰ সৈতে আলোচনা বিলোচনা কৰি স্বপ্না বৰ্মনক অসমত থকাৰ কাৰণে মাটি বাৰী দিয়াৰ কাৰণে ব্যৱস্থাপনা কৰিব লাগে। আৰু অসমৰ হৈ প্ৰতিনিধিত্ব কৰাৰ কাৰণে আমি অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া আমি আহ্বান জনাইছোঁ। আৰু সমান্তৰালভাৱে আমি দেখিবলৈ পাইছোঁ যে মাম্পী সিংহ নামৰ এগৰাকী কিশোৰী, স্বৰ্ণ বছৰী এগৰাকী কিশোৰী ধৰ্ষণ কৰি, গণধৰ্ষণ কৰি তেওঁ হত্যা কৰিছে। আমি এই ঘৰখন কৰা কাৰ্যকো আমি তীব্ৰ ভাষাৰে নিন্দা জনাইছোঁ, গৰিহণা জনাইছোঁ। আৰু যিসকল ব্যক্তিয়ে এই ঘটনাত জড়িত হৈ আছে আৰু যিধৰণে বৰ্তমান সময়ত তাতে এটা কমিউনিয়েল ক্লেছ কৰাৰ কাৰণে বৰ্তমান সময়ত উঠি পৰি লাগিছে, এই উঠি পৰা লাগি থকা চক্ৰান্তকাৰীসকলক অচিৰাই পৰাৰ্থ কৰি উপযুক্ত শাস্তি প্ৰদান কৰাৰ কাৰণে আমি আজি এই সদকচু ছাত্ৰসন্থাৰ তৰফৰ পৰা আহ্বান জনাইছোঁ। অন্যথা পশ্চিমবংগ, অসম আমি মিলি কিন্তু কচ আমি জনগোষ্ঠীয়ে ইয়াৰ তীব্ৰ বিৰোধিতা কৰি আমি আন্দোলন কৰ তৰিম। আৰু ইয়াৰ কাৰণে যদি জুই জ্বলিব লগা হয় পশ্চিমবংগ আৰু অসমত সমস্তভাৱে, কিন্তু কেন্দ্ৰীয় চৰকাৰ আৰু ৰাজ্য চৰকাৰ দুয়ো উভয় চৰকাৰে কিন্তু জগৰীয়া হ'ব। আৰু সেইকাৰণে ক'ব বিচাৰিছোঁ যে কচ আচুংচিৰ ওপৰত যি পশ্চিমবংগ চৰকাৰে বৰ্তমান পশ্চিমবংগত যি অত্যাচাৰ কৰি আছে অচিৰে বন্ধ কৰিব লাগে। অন্যথা কিন্তু সমগ্ৰ কচ আচুংচি অকল খালি অসমতেই নহয়, পশ্চিমবংগ আছে, মেঘালয় আছে, ত্ৰিপুৰা আছে, আজিৰ তাৰিখত বিহাৰত আছে, সমগ্ৰ কচ আচুংচি জনগোষ্ঠী কিন্তু জাগি উঠিব। আৰু তেতিয়া কিন্তু কোনো নিষ্ঠা নাপাব, প্ৰয়োজন সাপেক্ষে হ'লে আমি যিকোনো পন্থা আমি হাতত ল'বলৈ কিন্তু আমি বাধ্য হ'ম। আৰু সেয়েহে পশ্চিমবংগ চৰকাৰকো আমি আহ্বান জনাব বিচাৰিছোঁ, যিসকল এই কাৰ্যক্ষেত্ৰত জড়িত তেওঁলোকক উপযুক্ত সহকাৰে তেওঁলোকক শাস্তি প্ৰদান কৰাৰ কাৰণে বিহিত ব্যৱস্থা গ্ৰহণ কৰিব।